নমস্কাৰ বন্ধুসকল, আজি আপোনালোকে থাম্বনেইলটো দেখি গম পাইছেই মই আজি কি চেক্টৰত জব লৈ আহিছোঁ। আৰু যিবিলাক আই টি আই পঢ়া ল'ৰা, ইঞ্জিনিয়াৰিং পঢ়া ল'ৰা মোক কমেণ্ট কৰি আছিলে যে মোক টেকনিকেল জব দিয়ক, টেকনিকেল জব দিয়ক। ছ' আজি মই টেকনিকেল জব এডভাৰ্টাইজমেণ্ট লৈ আহিছোঁ অসম আৰু ৰাজস্থানৰ কাৰণে। হা, আৰু আপোনালোকে যদি মোৰ চেনেলটো চাই আছে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু মোৰ আপোনালোকে চেনেলটো চাই কিন্তু ছাবস্ক্ৰাইব নকৰে। যদি ছাবস্ক্ৰাইব নকৰে আপোনালোকে ভাল ভাল জব এডভাৰ্টাইজমেণ্টবিলাক কেনেকৈ পাব? আৰু আজিয়ে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু আপোনালোকৰ মন পচন্দৰ জব লৈ লওক। আৰু বিভিন্ন ধৰণৰ মই জব লৈ লৈ আহিম মোৰ চেনেলটোৰ জৰিয়তে। যদি আপোনালোকে ছাবস্ক্ৰাইব কৰি থয় আৰামছে জবটো পাই যাব। আৰু মই জব এডভাৰ্টাইজমেণ্টটো কোৱাৰ আগতে এটা কথা কৈ লওঁ, মোৰ এই চেনেলটোৰ পৰা আপোনালোকে এক টকা পইচা নিদিয়াকৈ বিনা পইচাত জব ল'ব পাৰিব। হা, আৰু এক টকা পইচা দিব নালাগে, আৰামছে জবটো ল'ব পাৰিব। আজি লৈ আহিছোঁ অইল আৰু গেছ ছেক্টৰৰ জব। ভিডিঅ'টো স্কিপ নকৰিব, লাষ্টলৈকে চাব, শেষলৈকে শুনি যাব, তেতিয়াহে গোটেই ডিটেইলছটো গম পাব। অইল এণ্ড গেছ ছেক্টৰত আজি জব লৈ আহিছোঁ অসমৰ ৰাজস্থানৰ কাৰণে। আই টি আই, ইঞ্জিনিয়াৰিং সকলোৰে এইটো এপ্লাই কৰিব পাৰিব, আৰামছে এপ্লাই কৰিব। বহুতেই কমেণ্ট কৰিছিলে টেকনিকেল জব দিয়ক, টেকনিকেল জব দিয়ক। ছ' আজি মই এই টেকনিকেল জবটো লৈ আহিছোঁ। ভিডিঅ'টো শেষলৈকে চাব, স্কিপ নকৰিব, আৰু জবৰ নামত এক টকা পইচা নিদিব। জব এডভাৰ্টাইজমেণ্টটো কৈ দিছোঁ, কোম্পানীটো হৈছে টেকনো কানাডা এন চি, এটা কানাডাৰ কোম্পানী হয়, ইণ্ডিয়াত অফিচ আছে, আৰু এইটো অসমত কাম হয়, গোটেই ভাৰতবৰ্ষতে এইটো কাম হয়। ইয়াৰ পোষ্টকেইটা আছে কৈ দিছোঁ, ট্ৰেন্সপৰ্ট ছুপাৰভাইজাৰ, ৰিগাৰ, ৰেডেচাৰ, এছিষ্টেণ্ট কেমিষ্ট, ছিনিয়ৰ কেমিষ্ট, এডমিন এছিষ্টেণ্ট, এইচ এছ চি এছিষ্টেণ্ট। এইটো আপোনালোকে চাই লওক, ট্ৰেন্সপৰ্ট ছুপাৰভাইজাৰ কাৰণে গ্ৰেজুৱেট লাগিব, মিনিমাম 2 ইয়াৰ এক্সপিৰিয়েঞ্চ। আৰু ৰিগাৰৰ কাৰণে লাগিব এইটো আই টি আই লাগিব, আই টি আই নহ'লেও ডিপ্ল'মা হ'লে হৈ যাব, মিনিমাম 2 ইয়াৰ এক্সপিৰিয়েঞ্চ। আৰু ৰেডেচাৰ কাৰণে বিচাৰিছে আই টি আই ডিপ্ল'মা, মিনিমাম 2 ইয়াৰ এক্সপিৰিয়েঞ্চ। ফ্ৰেছাৰ হ'লেও এপ্লাই কৰিব পাৰিব, কেনেবাকৈ আপোনালোকৰ লাগি যাব পাৰে, যদি এক্সপিৰিয়েঞ্চ নোহোৱা মানুহে এইটো এপ্লাই নকৰে, যদি তেতিয়া ফ্ৰেছাৰো লৈ ল'ব, পটককৈ জবটো লাগি যাব পাৰে। এছিষ্টেণ্ট কেমিষ্ট এপ্লাই কৰিব, বি এছ চি লাগিব, এম এছ চি লাগিব, যিকোনো এটা হ'লেই হ'ল, উইদিন 2 ইয়াৰ এক্সপিৰিয়েঞ্চ, নলেজ ৱেট কেমিকেল এণ্ড ইনষ্ট্ৰুমেণ্টেল এনালাইচিছ, এইটোৰ আপোনালোকৰ এক্সপিৰিয়েঞ্চো চাই ল'ব। বি এছ চি এম এছ চি ল'ৰাই এপ্লাই কৰিব পাৰিব। আৰু ছিনিয়ৰ কেমিষ্টৰ কাৰণে এম এছ চি, 5 ইয়াৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে, নলেজ অফ আইগ্ৰনিক অৰ্গেনিক কেমিকেল এনালাইচিছ, ভালকৈ চাই ল'ব আপোনালোকে, এপ্লাই এইটো কৰিব পাৰে আৰামছে। আৰু এডমিন এছিষ্টেণ্টৰ কাৰণে বিচাৰিছে গ্ৰেজুৱেট, মিনিমাম 2 ইয়াৰ এক্সপিৰিয়েঞ্চ, যিকোনো এছিষ্টেণ্ট, যিকোনো এক্সপিৰিয়েঞ্চ হ'লে হৈ গ'ল গ্ৰেজুৱেট এডমিন এছিষ্টেণ্টৰ কাৰণে। এইচ এছ এছিষ্টেণ্ট ডিপ্ল'মা হ'লেও এপ্লাই কৰিব পাৰিব, যিকোনো ডিপ্ল'মা, গ্ৰেজুৱেটৰ এপ্লাই কৰিব পাৰিব। 4 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ লাগিব, উইথ 1 ইয়াৰ ৰোড ছেফটি, ৰোড ছেফটি আপোনালোকৰ এক্সপিৰিয়েঞ্চ লাগিব, এইকেইটা ভাল ভাল এক্সপিৰিয়েঞ্চ লাগিব। আৰু যিবিলাক আই টি আই কৰা ল'ৰা আছে, ৰেডেচাৰ আৰু ৰিগাৰটো আৰামছে এপ্লাই কৰিব পাৰিব। এক্সপিৰিয়েঞ্চ যদি আপোনালোকৰ আছে এবছৰ, তেতিয়াও এপ্লাই কৰিব পাৰিব, এইটো আপোনালোকে এক্সপিৰিয়েঞ্চ নাথাকিলেও এপ্লাই কৰিব পাৰিব, কেনেবাকৈ লাগি যাব পাৰে, আৰামছে এপ্লাই কৰিব পাৰিব। আৰু কোম্পানীটো হৈছে টেকনো কানাডা আই এন চি, আৰু এইটো আপোনালোকৰ কাম হ'ব অসম আৰু ৰাজস্থানত কাম হ'ব। আৰু আপোনালোকে জবটো ভালকৈ চাই লওক, আৰু এই জবটোৰ নামত পইচা দিব নালাগে, ডাইৰেক্ট কোম্পানীৰ পৰা এইটো জব এডভাৰ্টাইজমেণ্ট ওলাইছে। আৰু আপোনালোকে চিভিখন ইয়াত পঠাই দিব, চিভিখন পঠাব, ইণ্টাৰেষ্টেড পিপুল শ্বুড চেণ্ড দেয়াৰ চিভি অন কেৰিয়াৰ, চিভিটো এইটো চেণ্ড কৰিব, কেৰিয়াৰ এড্ৰেট টি স্পেচ চি স্পেচ হাইফেনডাল ডাল আছে মাজত আই ডট চি, ভালকৈ স্ক্ৰীনশ্বট মাৰি ল'ব, মাৰি পিনি এইটো আৰামছে এপ্লাই কৰিব। এইটো মেইলত আপোনালোকৰ চিভিখন পঠাই দিব, ধুনীয়া আছে, বনাব, যি টি চিভি নিদিব, ভালকৈ চিভিখন বনাব, বনাই পিনি পঠাই দিব। আৰু যেতিয়া চিভিখন চাই যে আপোনালোকক মানে ছিলেকশ্যন কেনে কৰিব, প্ৰথমে আপোনালোকৰ চিভিখন চাব, চিভিখন ধুনীয়াকৈ বনাব, মন পচন্দৰ হ'ব লাগিব চিভিখন। চিভিখন যদি আপোনালোকৰ ধুনীয়া হয়, তেতিয়া আমাৰ এট্ৰেকশ্যন বাঢ়িব যে হয় ল'ৰাজনে কাম কৰিব বা তেওঁ ইণ্টাৰেষ্টেড আছে, চিভিখনো বৰ ধুনীয়াকৈ বনাইছে, তেতিয়া আপোনাৰ ৰেছপনচিবিলিটি গম পাব যে কিমান আপুনি মানে কামটোক গুৰুত্ব দিব। চিভিখনে বহুত এটা মানে বস্তু আপোনাৰ ডিপেণ্ড কৰে, মানে আপোনাৰ ৱেইটটো চিভিখনেই দেখায় আৰু কিমানটো হয়, মানে আপোনাৰ ধুনীয়া আছে। আপোনালোকে চিভিখন বনাওঁতে আপুনি চাই ল'ব, যদি চিভি কেনেকৈ বনায় বা বায়'ডাটা কেনেকৈ বনায় আপোনালোকে ইউটিউবত চাই ল'ব, তেতিয়া গম পাব কি কি দিব লাগিব, কি কি নিদিব লাগিব। আৰু আই টি আই ডিপ্ল'মা কৰা ল'ৰাবোৰে আৰামছে এইটো এপ্লাই কৰিব, আৰু পইচা পাতি এইটো দিব নালাগে, ফ্ৰী অফ কষ্ট ল'ব পাৰিব। আৰু বেলেগ বেলেগ জব এডভাৰ্টাইজমেণ্ট লৈ আহিম, আপোনালোকে কমেণ্ট কৰিব যে কি কি জব আনিম, আপোনালোকে কমেণ্ট কৰিব, মই বিভিন্ন ধৰণৰ ইয়াত জব এডভাৰ্টাইজমেণ্ট দি থাকোঁ, আপোনালোকে নিজে কমেণ্ট কৰিবচোন, মানে কোন কোন ডিপাৰ্টমেণ্টৰ কেনেকুৱা টাইপৰ জব লাগিব, আৰু কোন জিলাৰ পৰা কি জব বিচাৰিছে, কেনেকুৱা টাইপৰ জব বিচাৰিছে, কমেণ্ট কৰিব। আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু চাকৰি নামত কোনো পইচা নিদিব, আকৌ কৈ দিছোঁ, চাকৰি নামত কোনো পইচা নিদিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।